নমস্কাৰ মই পৰিষ্ণা কোৰে আপোনালোক সকলোকে অসম পহৰী লাইভলৈ স্বাগতম জনাইছো অসম পহৰী লাইভৰ এটি বিশেষ অনুষ্ঠান জীৱন বিত্ৰান্ত এই অনুষ্ঠানটো এটি সাক্ষাৎমূলক অনুষ্ঠান প্ৰতিদিনৰ দৰে আজিও আছে মোৰ হৈতে এজন বিশিষ্ট ব্যক্তি তেওঁ হৈছে যোৰহাটৰ নিবাসী চিকিৎসক কবি সাহিত্যিক ডাক্তৰ অমিত কুমাৰ শইকীয়া ছাৰ নমস্কাৰ ছাৰ নমস্কাৰ প্ৰথমে আপোনাক আমাৰ এই অনুষ্ঠানটোলৈ স্বাগতম জনাইছো ধন্যবাদ ছাৰ আপোনাৰ চমু পৰিচয়টো জনাব মোৰ পৰিচয় বুলি ক'বলৈ গ'লে মোৰ নাম ডাক্তৰ অমৃত কুমাৰ শইকীয়া মই পেছাত এজন নিউৰ' চাৰ্জন স্নায়ু শল্য চিকিৎসক মোৰ জন্ম হৈছিল মাজুলীত পৃথিৱীৰ বৃহত্তম নদীদ্বীপ 1976 চনত মই স্কুলীয়া শিক্ষা তাৰ পৰাই সাংগৰিলোঁ মেৰাগড় উচ্চতৰ মাধ্যমিক নাৰায়ণদেৱ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পাছ কৰাৰ পিছত মই গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ পৰা MBBS কৰিলোঁ গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ পৰাই মই শল্য চিকিৎসা বিভাগত জেনেৰেল চাৰ্জাৰীত MS কমপ্লিট কৰাৰ পিছত নেশ্যনেল ইনষ্টিটিউট অফ মেণ্টেল হেল্থ এণ্ড নিউৰ' চায়েন্সেছ নিমহাঞ্চ বুলি কয় বেংগলোৰৰ পৰা তাৰপৰা মই নিউৰ' চাৰ্জাৰীৰ ডিগ্ৰী আৰু প্ৰশিক্ষণ লৈ বৰ্তমান যোৰহাট চিকিৎসা মহাবিদ্যালয়ত মই কাম কৰি আছোঁ ছাৰ আপোনাৰ কৰ্মজীৱনৰ বিষয়ে দুআষাৰমান অৱগত কৰিব তো কৰ্মজীৱন বুলি ক'লে মোৰ কৰ্মজীৱন আৰম্ভ হৈছে 2001 চনৰ পৰা কাৰণ মই 2000 চনত MBBS কমপ্লিট কৰিলোঁ কমপ্লিট কৰাৰ পিছত 2001 চনৰ ফেব্ৰুৱাৰী মাহৰ 2 তাৰিখে মোৰ মেডিকেল কাউন্সিল অফ ইণ্ডিয়াৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ পালোঁ গতিকে সেইদিনাখনৰ পৰা মোৰ কৰ্মজীৱন আৰম্ভ হৈছে তাৰ পৰা ভাৰতৰ বিভিন্ন জেগাত মই চৰকাৰী হস্পিটেলত কাম কাজ কৰি আহিছোঁ বিশেষকৈ দিল্লীত মই কাম কৰিছিলোঁ প্ৰথম মই কাম আৰম্ভ কৰিছিলোঁ ইউনিভাৰ্চিটি কলেজ অফ মেডিকেল ছায়েন্স UCMS বুলি কয় গুৰু টেগ বাহাদুৰ হস্পিটেল তাতে অৰ্থপেডিক্স বিভাগত মই জুনিয়ৰ ৰেচিডেণ্ট হিচাপে কামত সোমাওঁ তাৰপিছত মই বিভিন্ন সময়ত লোকনায়ক হস্পিটেল মৌলানা আজাদ মেডিকেল কলেজৰ তাতে মই নিউৰ' চাৰ্জাৰী বিভাগত জুনিয়ৰ ৰেচিডেণ্ট হিচাপে কাম কৰিছিলোঁ কিছুদিন মই চাইকিয়াট্ৰিক ৰেচিডেণ্ট হিচাপে কাম কৰিছিলোঁ লেডি হাৰ্ডিছ মেডিকেল কলেজ ৰাম মনোহৰ লোহিয়াৰ হস্পিটেলত মই কেজুৱেলিটো দুদিনমান কৰিছিলোঁ তেনেকৈ বিভিন্ন জেগাত কাম কৰিছিলোঁ গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত মই নেফ্ৰলজি বিভাগতো দুদিনমান ৰেচিডেণ্ট হিচাপে কাম কৰিছিলোঁ পষ্ট গ্ৰেজুৱেশ্যন কৰিলোঁ 2004 চনত মই পষ্ট গ্ৰেজুৱেশ্যন জইন কৰিছিলোঁ গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত জেনেৰেল চাৰ্জাৰী বিভাগত 7 চনলৈকে তাতেই আছিলোঁ 2008 চনত মই আকৌ দিল্লীলৈ ঘূৰি গৈছিলোঁ দিল্লীতে ঘূৰি গৈ সেইটো সময়ত মই ৰাম মনোহৰ লোহিয়া হস্পিটেলত প্লাষ্টিক চাৰ্জাৰী আৰু নিউৰ' চাৰ্জাৰী দুটা বিভাগতে বিভিন্ন সময়ত মই ছিনিয়ৰ ৰেচিডেণ্ট হিচাপে কাম কৰিছিলোঁ মাজতে কিছুদিন মই এইমছতো কাম কৰিব গৈছিলোঁ আৰু যোৰহাট গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ নিউৰ' চাৰ্জাৰী বিভাগতো মই মাজতে কিছুদিন মানে ছিনিয়ৰ ৰেচিডেণ্ট হিচাপে কাম কৰিছিলোঁ সেইটো সময়ত মোৰ এটা ডাঙৰ অভিজ্ঞতা হৈছিলে কি গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত এই সময়ত বৰ্তমান অসমৰ মুখ্যমন্ত্ৰী সেইটো সময়ত তেতিয়া স্বাস্থ্যমন্ত্ৰী আছিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তেখেতৰ প্ৰচেষ্টাত গুৱাহাটীত তেতিয়া নিউৰ' চাৰ্জাৰী ইউৰ'লজি গতিকে নিউৰ'লজি কাৰ্ডিঅ'লজি যিমানকেইটা বিভাগ আছে ছুপাৰ স্পেচিয়েলি সেইকেইটা বিভাগত DM আৰু MCS কোৰ্চ আৰম্ভ কৰিবৰ কাৰণে চেষ্টা কৰিছিলে আৰু সেই নিউৰ' চাৰ্জাৰী বিভাগটোত MCS কোৰ্চ আৰম্ভ কৰিবৰ কাৰণে যিখিনি প্ৰাৰম্ভিক কাম কৰিছিলে সেইখিনি কামত মই ডিপাৰ্টমেণ্টক সহায় কৰিবৰ কাৰণে মই বহুতখিনি কষ্ট কৰিছিলোঁ তাৰপিছত ডিপাৰ্টমেণ্টত নিউৰ' চাৰ্জাৰী আৰম্ভ হৈছিলে কিন্তু কালৰ চক্ৰত মই নেশ্যনেল ইনষ্টিটিউট অফ মেডিকেল হেল্থ নিউৰ' চায়েন্স যিটো কয় নিমহাঞ্চ যিটো কয় নিমহাঞ্চৰ পৰা বেংগলোৰৰ পৰা মই নিউৰ' চাৰ্জাৰীত MCS কৰিলোঁ MCS কৰাৰ পিছত মই ভাবিলোঁ যে বহুত বছৰ মই বাহিৰতে আছোঁ মই এতিয়া অসমত নিজৰ ঘৰত গৈ পেলাই কিবা এটা কৰোঁ সেইটো সময়ত মোৰ হাতত অপশ্যন বহুত আছিলে যে মই ডিব্ৰুগড় যাব পাৰোঁ বা গুৱাহাটীত যাব পাৰোঁ তো মই ভাবিলোঁ যে যোৰহাট এখন পিছপৰা জেগা বিশেষকৈ নিউৰ' চায়েন্সৰ ক্ষেত্ৰত গাঁৱৰ বুলিয়ে ক'ব লাগিব কাৰণ মানুহৰ মাজত এটা ধাৰণা আছে যে নিউৰ' চায়েন্স বা নিউৰ' চাৰ্জাৰী সদায় মেট্ৰ' চিটিতহে হয় ডাঙৰ হস্পিটেলতহে হয় ডাঙৰ মেডিকেল কলেজতে হয় মই সেই বস্তুটো ভাঙিব বিচাৰিছিলোঁ মানুহৰ মাজত মই জনাব বিচাৰিছোঁ যে এখন সৰু হস্পিটেলতো বা সৰু মেডিকেল কলেজতো নিউৰ' চাৰ্জাৰী আৰম্ভ কৰিব পাৰি এনে যোৰহাট চিকিৎসা মহাবিদ্যালয়ত মই নিউৰ' চাৰ্জাৰীত জইন কৰিলোঁ জইন কৰাৰ পিছত বৰ্তমানৰ মুখ্যমন্ত্ৰী আৰু সেই সময়ত স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়াৰ প্ৰচেষ্টাত তেওঁৰ আশীৰ্বাদত আমি যোৰহাটত এটা ভাল নিউৰ' চাৰ্জাৰী ডিপাৰ্টমেণ্ট আৰম্ভ কৰিলোঁ এইটো অত্যাধুনিক সা সুবিধা আছে ডিপাৰ্টমেণ্টটো আৰম্ভ কৰিলোঁ আৰু নিউৰ' চাৰ্জাৰীত মই বৰ্তমান তাতে কৰ্মৰত অৱস্থাত আছোঁ ছাৰ আপুনি ইমান ব্যস্ততাপূৰ্ণ জীৱনৰ মাজতো আপুনি লিখা মেলা কৰে আপোনাৰ কেইবাখনো কবিতা পুথিও ইতিমধ্যে প্ৰকাশ পাইছে গতিকে আপুনি এই ক্ষেত্ৰত আপোনাৰ অনুপ্ৰেৰণা বুলিলে কাক ক'ব সৰুৰ পৰাই কবিতা লিখিছিলোঁ মই গল্প পঢ়ি ভাল পাওঁ
কিন্তু লিখিবলৈ বহুতবাৰ চেষ্টা কৰিছিলোঁ কিন্তু লিখা নহ'ল বহুতবাৰ প্ৰবন্ধ লিখিছোঁ কিন্তু নিজৰ নামটো প্ৰকাশ কৰিবৰ লাজত মই বহুতবাৰ মানে সমৰ নামত আগতে কাগজত বা বাতৰি কাগজত লিখিছিলোঁ লিখা মেলা কৰিছিলোঁ প্ৰবন্ধ লিখিছিলোঁ কিন্তু কবিতা পঢ়িও ভাল পাওঁ কবিতা লিখিও ভাল পাওঁ বিশেষকৈ মাটি পানী আৰু সেউজীয়া মানে এইকেইটা বস্তু বিশেষকৈ নদী এইবোৰক দেখি পেলাই মই কবিতা লিখাৰ অনুপ্ৰেৰণা পাওঁ যিহেতু মাজুলীৰ ল'ৰা আছিলোঁ মাজুলীৰ বোকাপানী কচিয়ে মই ডাঙৰ হৈছোঁ আৰু আমি স্কুলীয়া লাইফত মানে আমি বহুত সাধাৰণ জীৱন যাপন কৰিছিলোঁ কাৰণ আমাৰ দিনত কি আছিলে যোগাযোগৰ ব্যৱস্থাটো বহুত বেয়া আছিলে তো মাজুলীত সেই তাৰ মাজতে থাকি আমি তেতিয়া কবিতা লিখিছিলোঁ মই আৰু সেইটো এতিয়াও ৰাখিছোঁ আৰু এতিয়ালৈকে দুখন কবিতা পুথি প্ৰকাশ পাইছে সময় উলিয়াই মাজে মাজে কবিতা লিখোঁ ছাৰ আপোনাৰ কবিতা পুথিকেইখনৰ নামটো এবাৰ কৈ দিব নেকি এখন কবিতা পুথিৰ নাম হৈছে বালিচন্দা আৰু এখন হৈছে ৰ'দ এখন কবিতা পুথি মই এতিয়ালৈকে প্ৰকাশ কৰিছোঁ ছাৰ আপোনাৰ কবিতা পুথিকেইখন ইতিমধ্যে যিহেতু প্ৰকাশ পাইছে তাৰ লগতে সংগতি ৰাখি আপুনি গীতৰ আকাৰলৈ নিয়াৰো প্ৰয়াস কৰিছে আপোনাৰ এই গীতসমূহ ৰাইজে কেতিয়ালৈ শুনিবলৈ পাব এতিয়ালৈকে সেইটো আমাৰ পৰিকল্পনাৰ স্তৰতেই আছে তো আমি চেষ্টা কৰি আছোঁ মই অসমৰ জনপ্ৰিয় গায়ক জুবিন গাৰ্গৰ লগত কথা পাতিছিলোঁ তেখেতে আমাক কৈছে যে তেখেতে আমাক সহায় কৰিব গোৱাৰ ক্ষেত্ৰত আৰু আমাৰ লোহিত গগৈয়ে তেখেতে সেইখিনি পৰিকল্পনা কৰাৰ কথা কৈছে মিউজিক দিয়াৰ কথা কৈছে চ' সময় আহিলে ৰাইজে এইখিনি শুনিবলৈ পাব হয় আপোনাৰ ইতিমধ্যে আমি আপোনাৰ কৰ্মজীৱনৰ বিষয়ে কিছু কথা জানিব পাৰিছোঁ এতিয়া আহোঁ আমি ব্যক্তিগত জীৱনৰ কিছু কথা লৈ আপোনাৰ পৰিয়ালত কোন কেনেকৈ আছে মোৰ মা দেউতা আছে তেওঁলোক মাজুলীত গাঁৱত থাকে বনগাঁৱত ভাইটিৰ পৰিয়ালটো তাতে থাকে ভণ্টি আছে বিয়া হৈছে যোৰহাটতে আছে আৰু মোৰ পৰিবাৰ তেখেতো ডাক্তৰ হয় মোৰ পৰিবাৰৰ দুজন ল'ৰা যোৰহাটত থাকোঁ ছাৰ আপোনাৰ চিকিৎসা সেৱাৰ উপৰিও সামাজিকভাৱে আপুনি এটি অনেক শীৰ্ষক নামৰ স্বেচ্ছাসেৱী সংস্থা গঠন কৰিছে এই ক্ষেত্ৰত আপুনি কি ক'ব মই বহু সময়ত সমাজৰ কামত জড়িত হৈ আছোঁ সমাজৰ কাম কৰি ভাল পাওঁ অনেক ফাউণ্ডেশ্যন বুলি এটা ফাউণ্ডেশ্যন ৰেজিষ্ট্ৰেশ্যন কৰিছিলোঁ কাম কৰিবৰ কাৰণে প্ৰধানকৈ মই অসমত নিউৰো চাৰ্জাৰী প্ৰচাৰ কৰিব বিচাৰোঁ মোৰ পৰিবাৰ তেখেত হৈছে টিবি চেষ্ট পালমনাৰী মেডিচিনৰ বিশেষজ্ঞ তেওঁ এটা কথা মোক সদায় কয় যে আমাৰ অসমত টিবি পেচেণ্টৰ বিষয়ে সজাগতা বহুত কম বহুত মানুহে দৰৱ নোপোৱাকৈ বা ডাক্তৰৰ ওচৰত নোহোৱাকৈ বেমাৰ ডায়গনচিছ নোহোৱাকৈ মৰি গুচি যায় কাৰণ যে মানুহৰ মাজত এটা ভুল ধাৰণা আছে যে টিবি হ'লে ডাক্তৰৰ ওচৰত যদি যোৱা যায় দৰৱ খাব লাগিব ছমাহ দিন বহুদিন খাব লাগিব দৰৱৰ কিবা বেয়া ইফেক্ট আছে আৰু মানুহে লুকুৱাব বিচাৰে সেইকাৰণে আৰু মোৰ ক্ষেত্ৰত মই দেখা গৈছোঁ যে অসমত বহুত সময়ত হেড ইঞ্জুৰি যিটো হয় এক্সিডেণ্ট হ'বলৈ বহুত মানুহ মৰে আৰু প্ৰায়বিলাক মানুহে কি হয় হস্পিটেলৰ পৰা হস্পিটেললৈ ঘূৰি ফুৰে মানুহে হস্পিটেলত থকাতকৈ বেছি সময় এম্বুলেঞ্চত থাকে মানুহৰ মাজত সজাগতা নাই তো সজাগতা প্ৰচাৰৰ কাৰণে বিশেষকৈ স্বাস্থ্যকেন্দ্ৰত মই এটা অনেক ফাউণ্ডেশ্যন নামত সংস্থা খুলিব বিচাৰিছিলোঁ বা খুলিছোঁ এতিয়ালৈকে মই কাম কৰি আছোঁ আৰু আগলৈও পৰিকল্পনা কৰিছোঁ যে স্বাস্থ্যকেন্দ্ৰত সমাজৰ কাৰণে কিছু কাম কৰিব পাৰিম সেইটো সংস্থাৰ জৰিয়তে ছাৰ আপোনাৰ ভৱিষ্যত পৰিকল্পনাৰ বিষয়ে অৱগত কৰিব ভৱিষ্যতৰ কাৰণেতো পৰিকল্পনা বহুত আছে কিন্তু মই এটা কামেই কৰিব বিচাৰোঁ সেইটো হৈছে কি অসমত ব্ৰেইন টিউমাৰৰ অপাৰেশ্যনৰ কাৰণে এটা ভাল ইনষ্টিটিউট খুলিব বিচাৰোঁ যিটো ইনষ্টিটিউট ভাৰতৰ বেলেগ জেগাৰ পৰা ইয়াতে কাম কৰিব হওক অসমৰ প্ৰতিজন ৰোগীয়ে মানে তাৰ পৰা সুবিধা ল'ব পাওক সেইটো মোৰ এটা ডাঙৰ সপোন আছে আৰু মই পৰিকল্পনা কৰিছোঁ যাতে অসমত এটা বিশেষকৈ যোৰহাটত ব্ৰেইন টিউমাৰ ইনষ্টিটিউট এটা মই খুলিব বিচাৰোঁ শেষত ছাৰ আপুনি আমাৰ অসম প্ৰহৰী লাইভলৈ কিবা বাৰ্তা প্ৰেৰণ কৰিব বিচাৰিব নেকি মই অসম প্ৰহৰীক শুভকামনা জ্ঞাপন কৰিছোঁ তেখেতক মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আপোনালোকৰ প্ৰচেষ্টাবিলাকক দেখি মই ভাল পাইছোঁ ৰাইজৰ মাজত গৈ সঁচা আৰু সৎ নিকা যাতে বাতৰি পৰিৱেশন কৰে তাৰ কাৰণে আপোনালোকক মই শুভকামনা জ্ঞাপন কৰিছোঁ এয়াই আছিল আজি আমাৰ জীৱন বৃত্তান্ত অনুষ্ঠানৰ বিশিষ্ট অতিথি ডাক্টৰ অমিত কুমাৰ শইকীয়া ছাৰ এনেদৰে মই আহি থাকিম আপোনালোকৰ মাজলৈ নতুন নতুন অনুষ্ঠান লৈ আপোনালোকে চাই থাকিব অসম প্ৰহৰী লাইভ ধন্যবাদ